পুলিশ ব্লকলৈ মই পলি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅলৈ। আলহী আছে, ৰাতিপুৱা চাহকাপ খাই লৈছো। এতিয়া আলহী ছোৱালীকেইজনীয়ে এটা ৰেচিপি বনাব, পিঠা, পানী পিঠা। আপোনালোকে চাগে খাই পাইছে, কিন্তু মই নাজানো তাই কেনেকৈ বনায়, ময়ো শিকো আৰু আপোনালোককো দেখাওঁ। আহকচোন, বনাবিনে এতিয়া পানী লাড়ু? অ, পানী লাড়ু নি? অ, পানী পিঠা নহয়, পানী লাড়ু। এটা নাৰিকল কাটিবলৈ মানুহ হৈছে চাৰিটা। নাৰিকল কটা হৈ গ'ল, এতিয়া নাৰিকলখিনি ৰুকি ল'ব লাগিব। পিঠাগুড়িখিনি ভাজি ল'ব লাগিব। নাৰিকলখিনিও অলপমান ৰুকি লৈছো, নাৰিকল লুকাখিনি আৰু এইখিনি সানি ল'ব লাগিব ন। পিঠাগুড়িখিনি অলপমান ভজাৰ পিছত পিঠাগুড়িখিনি আৰু এই নাৰিকলখিনি একেলগে সানি ল'ব লাগিব। গোটেইবিলাক একেলগে মিলাই সানি পেলাব লাগিব। নাৰিকল, পিঠাগুড়ি আৰু কি দিছো, নিমখ আৰু অলপমান চেনি। একেলগে সানি পেলাব লাগিব চেনি, নিমখ, নাৰিকল আৰু পিঠাগুড়ি। সেই অলপমান গোটেইবিলাক একেলগে মিলাই সানি পেলাব লাগিব। পানী দি সানিব লাগিব, ঠাণ্ডা পানী, যিকোনো পানী, ঠাণ্ডা পানী, গৰম যিহেতু বস্তুখিনি, এইখিনি গৰম হৈ আছে কাৰণে আমাৰ ঠাণ্ডা পানীয়ে দিছোঁ। নফটাকৈ এইবিলাক লাড়ু কৰিব লাগিব। মই তাইৰ পৰা শিকিছোঁ দেই, তাইতকৈ আগে মই কৈ আছোঁ না। এইটো ৰসগোল্লাৰ নিচিনা লাড়ু কৰিব লাগিব। ইয়াতে এই ফুটা লগা খৰাহী যে ইয়াত থৈ যাব লাগিব। চচপেনত এনেদৰে গেছত পানীখিনি পাতি দিলোঁ যাতে এই লাড়ুকেইটা এই নিতিতে তলফালৰ পৰা সিমানখিনিয়ে পানী দিব লাগে। তাৰ ওপৰত এই থালখন দি দিলোঁ। চিমত দি এঘণ্টামান সময় ৰাখিলে লাড়ু আমাৰ ৰেডি হৈ যাব, পানী লাড়ু। কিন্তু এইফালেদি এখন ইয়াতে জোখৰ হৈছে, এখন এইফালেদি যাতে হাৱাটো বা ভাপটো বাহিৰলৈ নাযায় সেইটো চাব লাগিব। এঘণ্টাৰ পিছত হৈ যাব। পানী লাড়ু আমাৰ ৰেডি হৈ গ'ল। এঘণ্টা নালাগিলে, অলপ কমেই লাগিলে। ভাল লাগিছে না? বিৰাট ধুনীয়া লাগিছে, গৰমে গৰমে খাবলৈ বিৰাট ভাল হয়, মজা। বহুতেই এইমাত্ৰ ফোন কৰিছে যে খানা চানা বনাই মেলি লৈ আহিছোঁ, তহঁতি ওলাই ৰৈ থাক যে শিলগড়ৰ গণেশ বাবাৰ দৰ্শন কৰিবলৈ। আহকচোন মোৰ লগতে, আপোনালোককো লৈ যাওঁ শিলগড়ৰ গণেশ বাবাৰ মন্দিৰলৈ। আৰু এফালে যাম কৈ আছোঁ।
दुख पाले ना भरी चाँस गणेश जल्दी आनंद सभी फटो उठा व्यस्त व्यस्त हो আমি শিলগড় গণেশ মন্দিৰত সোমালো এতিয়া পপিতৰা গৈ আছো বলক আমাৰ লগত পপিতৰা পপিতৰা অভয়াৰণ্যত আছো গড় ওলাইছে সাতটামান গড় আছে কিন্তু এতিয়া এইফালে মোবাইলত দেখাব নোৱাৰি প্রেরণা ইয়ারে খাব তিরোয়া।